কোনো কাৰণতে বন চাইনত স্বাক্ষৰ নকৰোঁ কালি আমি সামাজিক মাধ্যম যোগেদিও এইটো কথা স্পষ্ট কৰি দিছোঁ প্ৰয়োজনত জেল কিন্তু বন চাইন কৰা নহ'ব এইটো একদম স্পষ্ট কথা কালি আৰক্ষী প্ৰশাসনকো মই কৈ দিছোঁ আৰু এতিয়া যিহেতু দেখা পোৱা গৈছে যে এই আন্দোলনখন যিটো এছাম ৰাজনীতিবিদে হিন্দু বা মুছলমানৰ এখন হেৰি বুলি কৰাৰ চেষ্টা চেষ্টা কৰিছে সেইসকল ইতিমধ্যে আপোনালোকৰ যি খিলঞ্জীয়া প্ৰভুত্ব ৰক্ষাৰ যিখন আন্দোলন সেইখনে ক'ৰবাত ৰাজনীতি আমি সোমাবলৈ নিদিওঁ এতিয়া অসমত এটা নেৰেটিভ হৈছে এই নেৰেটিভটো আমি চেঞ্জ কৰিব লাগিব যে বিজেপিক ছাপৰ্ট কৰিলে সি হিন্দু বাংলাদেশী সমৰ্থক কংগ্ৰেছক ছাপৰ্ট কৰিলে সি মুছলমান বাংলাদেশী সমৰ্থক এইবিলাক কি কথা গণতন্ত্ৰত এইবোৰ কি কথা আমি কৈ আছোঁ খিলঞ্জীয়া আধিপত্যবাদৰ কথা আমি কৈ আহিছোঁ খিলঞ্জীয়া ভূমি অধিকাৰৰ কথা আমি কৈ আছোঁ ইয়াৰ পৰা বাংলাদেশী যাব লাগে ইয়াৰ পৰা হিন্দু যাব লাগে ইয়াৰ পৰা মুছলমান যাব লাগে আমি নাই কোৱা নহয় কথাটো যিবোৰ মানুহৰ মস্তিষ্কৰ উৰ্বৰতা নাই সেইবিলাক মানুহে হিন্দু মুছলমানৰ কথা কৈ আছে আমি কৈ আছো বাংলাদেশী যাব লাগে আমি হিন্দু মুছলিম যাব লাগে বুলি নাই কোৱা নহয় এই কথাবিলাক স্পষ্ট আমাৰ আন্দোলনটোক যদি বেলেগ বিপথে কোনোবাই পৰিচালিত কৰিব বিচাৰিছে তেওঁলোকে কৰিব নোৱাৰিব কাৰণ আমি একত্ৰিতভাৱে এখন সংগ্ৰাম কৰি আছো এই সংগ্ৰামখন বহিৰাগত মানুহৰ বিৰুদ্ধে বহিৰাগত মানুহৰ অৰ্থনৈতিক আগ্ৰাসনৰ বিৰুদ্ধে এই এই সংগ্ৰামখন বাংলাদেশীৰ অৰ্থনৈতিক আগ্ৰাসনৰ বিৰুদ্ধে আজি আমাৰ মাটি বাৰীক সকলো বাংলাদেশীয়ে দখল কৰিছে মাটি বাৰীক সকলো বহিৰাগতই দখল কৰিছে এনেকেতো নহ'ব আমিতো কোৱা নাই যে ঢিং কাণ্ডত দোষীকেইজন মুছলমান বুলি আমি ঢিং কাণ্ডত দোষীকেইজন বাংলাদেশী বুলি কৈছোঁ আমি কেতিয়াও কোৱা নাই যে ধিং কাণ্ডত দোষীকেইজন মুছলমান আমি সেইটো কথা কোৱা নাই আমি কৈছোঁ ধিং কাণ্ডত দোষীকেইজন সন্দেহযুক্ত বাংলাদেশী হয় কথাবিলাক স্পষ্ট এতিয়া সেইদিনা হোজাইত এটা লমপটে এজনী ছোৱালীক ধৰ্ষণ কৰিছে আমি কৈছো এজন হিন্দু হয় বুলি কোৱা নাই আমি কৈছো তেখেত বাংলাদেশী মূলৰ সন্দেহযুক্ত হিন্দু হয় কথাবোৰ ডাইভাৰ্ট কৰিব নালাগে কথাবোৰ ডাইভাৰ্ট কৰিব নালাগে আৰু উজনি অসমত কোনো আমচুৰ দম নাই কোনো বিশ্ব হিন্দু পৰিষদৰ দম নাই ইয়াত হিন্দু মুছলমানক কাজিয়া লগাবলৈ যেতিয়ালৈকে আমি আছো উজনি অসমত হিন্দু মুছলমানৰ মাজত কাজিয়া নহয় এইটো আমচুৱেও লগাব নোৱাৰে আৰু বজৰং দল কিবা দল সিহঁতিও লগাব নোৱাৰে সেইটো একদম স্পষ্ট কথা কোনো কাৰণতে বন চাইনত স্বাক্ষৰ নকৰোঁ কালি আমি সামাজিক মাধ্যম যোগেদিও এইটো কথা স্পষ্ট কৰি দিছো প্ৰয়োজনত জেল কিন্তু বন চাইন কৰা নহ'ব সেইটো একদম স্পষ্ট কথা কালি আৰক্ষী প্ৰশাসনকো মই কৈ দিছো আৰু এতিয়া যিহেতু দেখা পোৱা গৈছে যে এই আন্দোলনখন যিটো এছামীতে আমি সোমাবলৈ নিদিওঁ এতিয়া অসমত এটা নেৰেটিভ হৈছে এই নেৰেটিভটো আমি চেঞ্জ কৰিব লাগিব যে বিজেপিক চাপৰ্ট কৰিলে সি হিন্দু বাংলাদেশীৰ সমৰ্থক কংগ্ৰেছক চাপৰ্ট কৰিলে সি মুছলমান বাংলাদেশী সমৰ্থক এইবিলাক কি কথা গণতন্ত্ৰত এইবোৰ কি কথা আমি কৈ আহিছোঁ খিলঞ্জীয়া আধিপত্যবাদৰ কথা আমি কৈ আছো খিলঞ্জীয়া ভূমি অধিকাৰৰ কথা আমি কৈ আছো ইয়াৰ পৰা বাংলাদেশী যাব লাগে ইয়াৰ পৰা হিন্দু যাব লাগে ইয়াৰ পৰা মুছলমান যাব লাগে আমি নাই কোৱা নহয় কথাটো যিবোৰ মানুহৰ মস্তি উৰ্বৰতা নাই সেইবিলাক মানুহে হিন্দু মুছলমানৰ কথা কৈ আছে আমি কৈ আছো বাংলাদেশী যাব লাগে আমি হিন্দু মুছলিম যাব লাগে বুলি নাই কোৱা নহয় এই কথাবিলাক স্পষ্ট আমাৰ আন্দোলনটোক যদি বেলেগ বিপথে কোনোবাই পৰিচালিত কৰিব বিচাৰিছে তেওঁলোকে কৰিব নোৱাৰিব কাৰণ আমি একত্ৰিতভাৱে এখন সংগ্ৰাম কৰি আছো এই সংগ্ৰামখন বহিৰাগত মানুহৰ বিৰুদ্ধে বহিৰাগত মানুহৰ অৰ্থনৈতিক আগ্ৰাসনৰ বিৰুদ্ধে এই এই সংগ্ৰামখন বাংলাদেশী অৰ্থনৈতিক আগ্ৰাসনৰ বিৰুদ্ধে আজি আমাৰ মাটি বাৰী সকলো বাংলাদেশীয়ে দখল কৰিছে মাটি বাৰী সকলো বহিৰাগতই দখল কৰিছে এনেকেতো নহ'ব আমিতো কোৱা নাই যে ধিং কাণ্ডত দোষীকেইজন মুছলমান বুলি আমি ধিং কাণ্ডত দোষীকেইজন বাংলাদেশী বুলি কৈছোঁ আমি কেতিয়াও কোৱা নাই যে ধিং কাণ্ডত দোষীকেইজন মুছলমান আমি সেইটো কথা কোৱা নাই আমি কৈছোঁ ঢিংকাণ্ডত দোষীকেইজন সন্দেহযুক্ত বাংলাদেশী হয় কথাবিলাক স্পষ্ট এতিয়া সেইদিনা হোজাইত এটা লম্পটে এজনী ছোৱালীক ধৰ্ষণ কৰিছে আমি কৈছোঁ এজন হিন্দু হয় বুলি কোৱা নাই আমি কৈছোঁ তেখেত বাংলাদেশী মূলৰ সন্দেহযুক্ত হিন্দু হয় কথাবোৰ ডাইভাৰ্ট কৰিব নালাগে কথাবোৰ ডাইভাৰ্ট কৰিব নালাগে আৰু উজনি অসমত কোনো আমচুৰ দম নাই কোনো বিশ্ব হিন্দু পৰিষদৰ দম নাই ইয়াত হিন্দু মুছলমানক কাজিয়া লগাব নাই যেতিয়ালৈকে আমি আছোঁ উজনি অসমত হিন্দু মুছলমানৰ মাজত কাজিয়া নহয় কোনো কাৰণত নহয় এইটো আমচুৱেও লগাব নোৱাৰে আৰু বজৰং দল কিবা দল সিহঁতিও লগাব নোৱাৰে সেইটো একদম স্পষ্ট কথা